অরণ্যর মাজৰ পৰা কেতিয়াবা সেই শব্দ ভাহি আহে। বিশেষকৈ নিঘাৰ ভাগতহে তাৰ শব্দ বিভিন্নজনৰ কৰ্ণকোচৰ হয়। দূৰণিৰ পৰা ভাহি অহা শব্দই বহুতকে চিন্তিত কৰে। নিজৰ মাতৃ তাৰ পৰিচয়। বিকট মাতটোৰ বাবে চৰাইবিধক অসমীয়াত দেওহাঁহ বুলি কোৱা হয়। ভাৰতৰ ৰাষ্ট্ৰীয় পক্ষী কি সেয়া আপুনি জানে। অৰুণাচল প্ৰদেশৰ ৰাজ্যিক পক্ষী ধনেশ পক্ষীকো নিশ্চয় আপুনি চিনি পায়। কিন্তু অসমৰ ৰাজ্যিক পক্ষী দেওহাঁহ বাৰু আপুনি চিনি পায়নে? আজি আমি অৰণ্যমত আপোনালোকৰ বাবে আগবঢ়াইছোঁ দেওহাঁহৰ বিষয়ে সকলো তথ্য। দেও মানে অতি মানৱীয় শক্তি। পৰিভ্ৰমী চৰাইৰ সৈতে অসমত পোৱা মুঠ 29 প্ৰজাতিৰ হাঁহৰ ভিতৰত দেওহাঁহৰ মাতটো কিছু পৃথক। অৱশ্যে মতা দেওহাঁহৰ মাত বেছি হলেও মাইকী দেওহাঁহৰ মাত হুহুৰি মৰাৰ দৰে। ঘৰচীয়া পাতিহাঁহতকৈ দেওহাঁহ কিছু পৰিমাণে ডাঙৰ হয় আৰু ই 66-81 চেণ্টিমিটাৰ দীঘল হোৱা পৰিলক্ষিত হয়। ই ঘৰচীয়া পাতিহাঁহতকৈ সামান্য ডাঙৰ। নিঘাচৰ এই চৰাইটো দীঘলে 66-81 চেণ্টিমিটাৰ হয়। প্ৰথম কথা মানুহক এইটো বুজাই দিব লাগিব যে দেওহাঁহটো এটা বেলেগ প্ৰজাতি আৰু আন এভেইলেবল যিবিলাক হাঁহ থাকে শৰালি, কাৰণ বহুত মানুহে নাজানে, বহুত মানে হাঁহ হাঁহ বুলিয়ে ভাবে আৰু বিশেষকৈ উইণ্টাৰ আমি দেখা পাইছোঁ বিভিন্ন ঠাইত হাঁহ ধৰেও, কিন্তু মানুহখিনিৰ মাজত যদি সচেতন হয় যে নাই মানে আমি দেওহাঁহ থকা জেগাত আমি ডিষ্টাৰ্ব নকৰোঁ, যিকোনো হাঁহে ধৰাটো অনুচিত যিবিলাক কাৰণে ৱাইল্ড লাইফ প্ৰটেকশ্যনৰ এক্টত থাকে, কিন্তু বহুত মানুহ এনেকুৱা হয় যে হাঁহটো চিনিয়ে নাপায়, তেনেকৈ গমেই নাপায়। গতিকে সেই বস্তুটো আমি জনসাধাৰণৰ মাজত সোমাব লাগিব। মানুহেও মই ভাবোঁ চৰকাৰক এটা প্ৰেছাৰ দিব লাগিব যে যেনেকৈ গড়ৰ ক্ষেত্ৰত গড় এটা মৰাৰ লগে লগে গোটেই অসমত এটা আলোড়নৰ সৃষ্টি হয়, চৰকাৰৰ ওপৰত এটা হেঁচা পৰে, চৰকাৰেও যথেষ্ট পদক্ষেপ লৈছে। এই দেওহাঁহ সংৰক্ষণৰ ক্ষেত্ৰতো মই ভাবোঁ মানুহখিনি অকণমান আগবাঢ়ি আহিব লাগিব আৰু আমি এটা মই যিটো কৈছোঁ এটা টিম এফৰ্ট লাগিব, চৰকাৰী বেচৰকাৰী ওচৰৰ মানুহখিনিৰ এটা টিম এফৰ্টত মই ভাবোঁ এই দেওহাঁহ সংৰক্ষণ বা সুৰক্ষিত আমি কৰিব হয়তো পাৰিম। দেওহাঁহ এতিয়া আগৰ দৰে উপলব্ধ নহয়। দেওহাঁহৰ গাৰবৰণ কলা বা ডাঠ মটীয়া হয়। উল্লেখ্য যে দেওহাঁহৰ গাৰবৰণো দেখিলেই চকুত লগা। মূৰৰ পৰা ডিঙিলৈকে বগা আৰু ইয়াৰ ওপৰত কলা ফুটফুটীয়া দাগ থাকে। একেদৰে চকুৰ ৰং ৰঙা বা সুমথিৰা বৰণৰ স্পেচিছ হয়, মানে যিটো আমাৰ গড় আমাৰ এহেঙীয়া গড় আছে একে সমান এটা মানে কনজাৰ্ভেশ্যন ষ্টেটাছ পোৱা পাইছে। তো আমি গড় এটাৰ বিষয়ে গড়ৰ কাৰণে সংৰক্ষণৰ কাৰণে আমি যিখিনি কাম কৰোঁ বা গভৰ্ণমেণ্টে যিখিনি কাম কৰে, ফৰেষ্ট ডিপাৰ্টমেণ্টে যিখিনি কাম কৰে, তো আমি দেওহাঁহৰ কাৰণেও আমি সেইখিনি কৰা দৰকাৰ, কাৰণ কি সমান এটা সমান মৰ্যাদাৰ এটা মানে ষ্টেটাছ দেওহাঁহৰো। তো এইখিনি আমি আৰু দেওহাঁহৰ আমাৰ অসমত যদি চাওঁ বা ভাৰততে চাওঁ যি ধৰণ যি হাৰত আমাৰ গৱেষণা হ'ব লাগিছিলে, ৰিচাৰ্চবিলাক হ'ব লাগিছিলে বা যেনেকুৱা ধৰণৰ কাম হ'ব লাগিছিলে সেইবিলাক তেনেধৰণে হোৱা নাই, খুব কম পৰিমাণে আমাৰ এইবিলাকৰ ওপৰত গৱেষণা হৈ আছে। তো মই ভাবোঁ অহা দিনত যাতে এই গৱেষণাৰ দেওহাঁহৰ গৱেষণাৰ ওপৰত আৰু অধিক গুৰুত্ব প্ৰদান কৰে আৰু সংৰক্ষণৰ ক্ষেত্ৰত আমাৰ চৰকাৰেও যাতে অধিক গুৰুত্ব সহকাৰে লয়। আৰু যিহেতু আমাৰ জানে স্পেচিছটো এক মানে খুব কম সংখ্যকহে এতিয়া বাচি আছে, আমাক সেই যিখিনি বাচি আছে সেইখিনি আমি যাতে সংৰক্ষণ কৰিব পাৰোঁ, সিহঁতৰ বংশবৃদ্ধি কৰিব পাৰোঁ, সেইটো কাৰণে আমি গুৰুত্ব লোৱা দৰকাৰ। আৰু লগতে আমি আৰু এটা কথা ক'ব লাগিব ইয়াতে যে আমাৰ যিবিলাক এৰিয়াত যিবিলাক জেগাত আমি দেওহাঁহ পাওঁ সেই ওচৰে পাঁজৰে মানুহখিনিক বা অসমৰ মানুহবিলাক ভাৰতৰ মানুহবিলাক আমি যাতে তাতে এটা সিহঁতক এৱাৰনেছ দিব পাৰোঁ যে দেওহাঁহটো আমাক কিয় দৰকাৰ বা কি ধৰণে আমাৰ দেওহাঁহবিলাক নাইকিয়া হৈ গৈছে বা সংৰক্ষণ কৰিব লাগে, সংৰক্ষণৰ ক্ষেত্ৰত আমি এৱাৰনেছ দিয়াৰ দৰকাৰ হৈছে। ডেউকা কেইখনো কেইবাটাও ৰঙৰ সংমিশ্ৰণেৰে পূৰ্ণ। ডেউকাৰ দুয়োকাষে দুয়ো অংশত বগা আৰু ছাইবৰণৰ পাখি থাকে। ঠেং আৰু ঠেঙৰ পতা আৰু ঠোঁট কমলা বৰণৰ। উড়ন্ত অৱস্থাত কিছু পৃথককৈ দেখিবলৈ পোৱা যায় ডেউকা। উৰি যোৱাৰ সময়ত ডেউকাৰ তলৰ ফালৰ বগা ৰং স্পষ্টকৈ দেখিবলৈ পোৱা যায়। আৰু এতিয়া আমাৰ সৈতে আছে দেওহাঁহৰ এগৰাকী গৱেষক, তেখেতে যথেষ্ট দিন দেওহাঁহৰ সৈতে গৱেষণা কৰিছে বা কিছু কিছু উজনি অসমৰ স্থানত তেওঁ পৰীক্ষা কৰি আছে, অভিজিৎ বৰুৱা। আপোনাৰ জানিবলৈ চেষ্টা কৰিম যিহেতু আপুনি এইখিনি কাম কৰি আছে আৰু অসমত পৰিভূমি হাঁহৰ লগতে মুঠ 29টামান হাঁহ পোৱা যায়, তাৰ ভিতৰত দেওহাঁহ কেনেকৈ আমি চিনাক্ত কৰিব পাৰিম?
দেওহা চিনাক্ত কৰাটো মানে ইমান সহজও নহয়। দেওহা আমাৰ যিটো আমাৰ ঘৰ আছে হাঁহ পাতিহাঁহ, পাতিহাঁহৰ দৰে একেই দেওহাটো। কিন্তু আমি কিছুমান কেৰেক্টাৰ আমি ধৰিব পাৰোঁ, ধৰি লওক দেওহাঁহৰ গাটো, গাটো মানে মটীয়া বৰণৰ, দাঁত মটীয়া বৰণৰ হয় বা ক'লা ৰঙৰ হয়। আৰু আমি যদি চাওঁ ডিঙিৰ পৰা মূৰৰ পৰা ডিঙিলৈকে অংশখিনি বগা হয়, কিন্তু তাৰ মাজতে আপোনাৰ ক'লা ক'লা ফুট থাকে বা তেনেকৈ থাকে। আৰু চকুটো আমি সুমথিয়া কালাৰ বা ৰঙা কালাৰ দেখোঁ। তাৰপিছত বাকী আৰু ঠোঁট আৰু ভৰিটো আমাৰ কমলা ৰঙৰে হয়, বাকী হাঁহৰ নিচিনাই। তো সেইবিলাক কেৰেক্টাৰ আমি চাই মেলি আমি গম পাওঁ যে এইটো দেওহাঁহ। আৰু মাতটো আমি ধৰিব পাৰোঁ, যদি মাতটো আমাৰ সেইটো এটা বেলেগ ধৰণৰ বিকট এটা মাত, যিটো কাৰণে আমি দেওহাঁহ নামটো যে কৈছোঁ, যে দেওহাঁহ মানে মাতটোৰ কাৰণে একচুৱেলি ভাবে যে বহুতে জংঘলত যেতিয়া দেওহাঁহৰ মাতটো শুনে ভাবে ভূতে চিঞৰিছে নেকি আগৰ মানুহবিলাকে। আৰু ঠিক তেনেকৈ সেই মাতটোৰ পৰা মানে দেওহাঁহ তেনেকৈ কয় আৰু, দেওহাঁহ নামটো দিছে বুলি। আৰু দেওহাঁহৰ মাইকী মাতটো হয়তো কিছু পৃথক, হয় হয় অলপমান পৃথক। আৰু মাইকী হাঁহবিলাক ওজনটো মানে মতা হাঁহতকৈ মানে চাইজটো ডাঙৰ হয় আৰু ওজনটো অলপমান বেছি হয়। দেওহাঁহ এতিয়া আগৰ দৰে সহজলভ্য নহয়, ই এতিয়া দুষ্প্ৰাপ্য। আৰু বিশ্বত প্ৰায় 800 মানহে দেওহাঁহ বৰ্তমান সময়ত আছে, ইয়াৰ অধিকাংশ আছে ভাৰত আৰু ম্যানমাৰত। ভাৰতৰ কথা যদি আমি ক'বলৈ যাওঁ, প্ৰায় 350 দেওহাঁহ বৰ্তমান ভাৰতত আছে। গণনা বিশেষভাৱে হোৱা নাই যদিও সম্প্ৰতি বিশ্বত দেওহাঁহৰ সংখ্যা প্ৰায় 800 বুলি ধাৰণা কৰা হৈছে। ইয়াৰে অধিকাংশ ভাৰত আৰু ম্যানমাৰতে পোৱা যায়। উল্লেখ্য যে কেৱল ভাৰততে প্ৰায় 350 দেওহাঁহ পোৱা যায়। দেশৰ ভিতৰত অসম, অৰুণাচল প্ৰদেশ, মেঘালয় আৰু নাগালেণ্ডত পোৱা যায় দেওহাঁহ। অসমৰ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান, নামেৰি ৰাষ্ট্ৰীয় উদ্যান, মানস ৰাষ্ট্ৰীয় উদ্যান, দিহিংপাটকাই অভয়াৰণ্য, জয়পুৰ সংৰক্ষিত বনাঞ্চলকে ধৰি তিনিচুকীয়া, ডিব্ৰুগড় জিলাৰ প্ৰায়বোৰ সংৰক্ষিত বনাঞ্চলৰ লগতে আন কিছু সংৰক্ষিত এলেকাত পোৱা যায় দেওহাঁহ। উপলব্ধ তথ্য অনুসৰি কুলুঙাপাৰ গিবন অভয়াৰণ্যতো এই দেওহাঁহ উপলব্ধ। ভাৰতত যদি আমি চাব যাওঁ, বিশেষকৈ আমাৰ উত্তৰ পূৰ্বাঞ্চল ভাৰতত আমাৰ বিশেষকৈ দেওহাঁহ আগৰ ঐতিহাসিকভাৱে যদি চাব যাওঁ বিস্তৃত মানে পোৱা গৈছিলে গোটেই, ধৰি লওক অৰুণাচল, অসম, অসমৰ ইষ্টাৰ্ণ পাৰ্টত বিশেষকৈ পোৱা গৈছিলে, নাগালেণ্ড, মেঘালয়, তেনেকুৱা সেইবিলাক এৰিয়াত আমাৰ পোৱা গৈছিলে। কিন্তু বৰ্তমান যিহেতু আপোনাৰ তেনেকৈ দেওহাঁহৰ গৱেষণাটো খুব কম, আৰু কম হোৱাৰ কাৰণে আমাৰ এতিয়া বৰ্তমান চিটুৱেশ্যনত আমি কোনবিলাক এৰিয়াত পোৱা যায় সেইবিলাক মানে সঠিকভাৱে কিছুমান জেগাত হয়তো নাইকিয়া হৈ গৈছে। তাৰ মাজত আমাৰ অসমৰ যদি ক'ব বিচাৰোঁ, অসমৰ কিছুমান আছে, ধৰি লওক আমাৰ ইষ্টাৰ্ণ পাৰ্টৰ দিহিংপাটকাই আছে, দিহিংপাট আপাৰ দিহিং বা জয়পুৰ, ডিব্ৰু চৈখোৱা, তাৰপিছতে লগতে যিবিলাক ৰিজাৰ্ভ ফৰেষ্ট লাগি আছে অৰুণাচলৰ লগতে, সেই গোটেইবিলাকতে আগতে দেওহাঁহ পোৱা গৈছিলে আৰু এতিয়াও পোৱা যায়। কিন্তু কিছুমান এতিয়া নামেৰি বনাঞ্চলত, নামেৰি নেশ্যনেল পাৰ্কত, এইবিলাকত দেওহাঁহৰ এটা ভাল পপুলেশ্যন আছে। গিবন ৱাইল্ড লাইফ চেঞ্চুৰী, মানাস নেশ্যনেল পাৰ্কতো দেওহাঁহৰ অৱস্থিতি পোৱা গৈছে। এইবিলাকতে আমাৰ বৰ্তমান দেওহাঁহ পোৱা যায়, মানে ৰেকৰ্ড হৈছে আৰু দেওহাঁহৰ। কৃত্ৰিম জলাশয় দেওহাঁহৰ উপযুক্ত বাসস্থান। ডাঙৰ গছৰ খুৰুং, জলাশয়ৰ ওচৰৰ ওখ ঠাই, ডাঠ অৰণ্য আদিত দেওহাঁহ অধিক দেখিবলৈ পোৱা যায়। উল্লেখযোগ্য যে খুৰুঙত বাসস্থান তৈয়াৰ কৰিলেও দেওহাঁহ নিজে কোনো খুৰুং তৈয়াৰ কৰিব নোৱাৰে। ইয়াৰ প্ৰধানত কাৰণ দেওহাঁহৰ ঠোঁট বাঢ়ৈ টোকাৰ দৰে জোঙা নহয়, যাৰ বাবে ই নিজে বাঁহ তৈয়াৰ কৰিব নোৱাৰে। গ্ৰীষ্মকালত দেওহাঁহৰ প্ৰজনন বেছিকৈ হোৱা পৰিলক্ষিত হয়। আৰু একেধৰণে দেওহাঁহে প্ৰায় 8টা পৰ্যন্ত কণী পাৰে, আৰু এই কণী পৰাৰ পিছত যিসমূহ পোৱালি হয় সেই পোৱালিও প্ৰায় 2 বছৰ পিছৰ পৰাই পুনৰ কণী পাৰিবলৈ আৰম্ভ কৰে। গ্ৰীষ্মকালতে দেওহাঁহৰ প্ৰজনন বেছিকৈ দেখিবলৈ পোৱা যায়, এবাৰতেই 8টা পৰ্যন্ত কণী পাৰে। উল্লেখযোগ্য যে দেওহাঁহৰ পোৱালি 2 বছৰীয়া হোৱাৰ পিছতেই কণী পাৰিবলৈ আৰম্ভ কৰে, প্ৰায় 10ৰ পৰা 12 বছৰলৈকে কণী পাৰে। দেওহাঁহৰ বাসস্থান ক'লে একচুৱেলি দেওহাঁহ আপোনাৰ যিবিলাক চিৰসেউজীয়া অভয়াৰণ্য এইবিলাকত দেওহাঁহ থাকে। লগতে দেওহাঁহৰ কাৰণে মানে কি আপোনাৰ পানীৰ চ'ৰ্চটো লাগিব, নলা হওক বা এনেকুৱা আপোনাৰ পুখুৰী, ৱেটলেণ্ড যিবিলাক আছে তেনেকুৱা ধৰণৰ আপোনাৰ হেবিটেট লাগিব য'ত নেকি দেওহাঁহ বাসস্থান কৰিব পাৰে। আৰু লগতে ডাঙৰ কিছুমান গছ, ওখ গছবিলাক লাগিব য'ত নেকি দেওহাঁহে ইহঁতৰ ব্ৰিডিঙৰ সময়ত পোৱালি জগাব পাৰে। তেনেকুৱা জংঘলতে সাধাৰণতে দেওহাঁহ পোৱা যায়। আৰু দেওহাঁহ মানে
চৰাইটো বৰ লাজুকীয়া, সেইটো কাৰণে যিবিলাক জেগাত মানে ডিষ্টাৰ্বেঞ্চ বেছি সেইবিলাক জেগাত দেওহাঁহ সাধাৰণতে নাথাকে। গভীৰ অৰণ্যতহে দেওহাঁহৰ মানে বাসস্থান ভাল হয়। এইটো এটা বহুত ইণ্টাৰেষ্টিং কথা, দেওহাঁহে যিহেতু হাঁহ ঠোঁটটো হাঁহৰ দৰে আমাৰ, তো নিজে খুৰুং এটা সৃষ্টি কৰিব নোৱাৰে দেওহাঁহে গছত। তো সিহঁতে কি কৰে, দেওহাঁহে আগৰ যিবিলাক বাহৰুকা চৰাই বা বেলেগ চৰাই যিবিলাকে খুৰুং বনায় সেই খুৰুংবিলাকত পুৰণা হৈ যাবলৈ সেইবিলাক জেগাতে সিহঁতে দেওহাঁহে মানে বাঁহ সাজে, বা গছৰ এটা ভাগ যদি পৰি যায় ওপৰত খোলা মানে অকণমান হেৰি থাকে, খুৰুং টাইপৰ থাকে, সেই খুৰুংবিলাকত তাহাঁতি বাঁহ সাজে আৰু তাতে পোৱালি মানে কণী পাৰে। দেওহাঁহে নিশাৰ ভাগত অধিক আহাৰ গ্ৰহণ কৰা দেখিবলৈ পোৱা যায়। খাদ্যভাসো আন পক্ষীতকৈ কিছু পৃথক। সাধাৰণতে দেওহাঁহে বিভিন্ন উদ্ভিদৰ বীজ শেলাই সাপ ভেকুৰী মাছ শামুক পোক পতংগ আদি ভক্ষণ কৰে। দেওহাঁহ একচুৱেলি সৰ্বভক্ষী হয়, ই প্ৰায়বিলাক বস্তু খায়, ধৰি লওক এই গছৰ গুটি বীজবিলাক, তাৰ শেলাই, নানা ধৰণৰ শেলাইবিলাক খায়, লগতে আপোনাৰ শামুকজাতীয় খাদ্যবিলাক খায়, মাছ সৰু মাছ এইবিলাক যিবিলাক আমাৰ পুখুৰীত পায় বা যিবিলাক ৱেটলেণ্ড আছে সেইবিলাকত পায়, এই গোটেইবিলাক বস্তু দেওহাঁহে খায়। তো দেওহাঁহক আমি সৰ্বভক্ষী বুলি ক'ব পাৰোঁ। IUCNৰ ৰেড লিষ্ট অনুসৰি দেওহাঁহক বিলুপ্তপ্ৰায় শ্ৰেণীত অন্তৰ্ভুক্ত কৰা হৈছে। আগৰ দৰে এতিয়া আমি বিচাৰিলেও সততে দেওহাঁহ পাব নোৱাৰোঁ, ইয়াৰ বিভিন্ন কাৰণ আছে। আগৰ দৰে এতিয়া বৃহৎ আকাৰৰ গছ নোহোৱা হৈছে, যাৰ বাবে গছৰ খুৰুঙত ঘৰ সজাৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হৈছে দেওহাঁহ। IUCNৰ ৰেড লিষ্ট মতে এতিয়াও আমাৰ দেওহাঁহটো এণ্ডেঞ্জাৰ কেটেগৰীত আছে। এণ্ডেঞ্জাৰ্ডতকৈ আটাইতকৈ মানে হাইলি থ্ৰেটেন ষ্টেটাছটো হৈছে ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড, আৰু অসম আৰু অৰুণাচল প্ৰদেশতে এইটো পোৱা গৈছে। মই 1994 পৰা প্ৰায় 1999লৈকে এই পক্ষীটোৰ ওপৰত গৱেষণা কৰিছিলোঁ, আৰু বেছিকেলি নামেৰি নেশ্যনেল পাৰ্ক বা ইষ্টাৰ্ণ আছামৰ যিখিনি ৰিজাৰ্ভ ফৰেষ্ট আৰু নেশ্যনেল পাৰ্ক আছে, ডিব্ৰু চৈখোৱা, ডুমডুমা ৰিজাৰ্ভ ফৰেষ্ট, ডিৰক ৰিজাৰ্ভ ফৰেষ্ট, সেইখিনি এৰিয়াত কামখিনি কৰা হৈছিলে। এতিয়া হয়তো তাৰ কিছু ঠাইৰ পৰা হয়তো নোহোৱা হৈ গৈছে, বিশেষকৈ ৰিজাৰ্ভ ফৰেষ্টৰ ফালৰ পৰা, কিন্তু নামেৰি ৰাষ্ট্ৰীয় উদ্যানত তাৰ মানে চাইটিংটো যথেষ্ট ভাল, গতিকে মই ভাবোঁ তাতে হয়তো পপুলেশ্যনটো আগতকৈ যথেষ্ট বাঢ়িছে। তেনেধৰণৰ কোনো ধৰণৰ এষ্টিমেশ্যন প্ৰচেছ এতিয়ালৈকে কৰা হোৱা নাই। মই আমাৰ অসমৰ বন বিভাগক এটা আহ্বান জনাব বিচাৰিছোঁ যে তেওঁলোকে যিহেতু আমাৰ দেওহাঁহ হোৱাইট উইং উড ডাকটো এটা ৰাজ্যিক পক্ষী, সমপৰ্যায়ৰ মৰ্যাদা আমাৰ গঁড়ৰ লগত, ষ্টেট এনিমেলৰ লগত, গতিকে মই ভাবোঁ আগত বছৰত আমাৰ অসম চৰকাৰ আৰু বন বিভাগে আমাৰ ৰাজ্যিক পক্ষীটোৰ ওপৰত অকণমান গুৰুত্ব দি পেলাই কিমাননো আমাৰ আছে ইয়াক চিকিউৰ কৰিবৰ কাৰণে, যিহেতু আমাৰ ৰাজ্যিক পক্ষী সেইটোক আমি চিকিউৰ কৰি ৰাখিব লাগিব, এইটো নোহোৱা হৈ গ'লে আমাৰ কাৰণে এটা লাজৰ কথা হ'ব। গতিকে তাৰ বন্য অৱস্থাত আমি কি কৰিব পাৰোঁ আৰু কনজাৰ্ভেশ্যনৰ ব্ৰিডিঙৰ জৰিয়তে আমি কি কৰিব পাৰোঁ, মই ভাবোঁ তাৰ ওপৰত যথেষ্ট কৰাৰ সুযোগ এটা আছে, আৰু মই ভাবোঁ অসমে সেই সুযোগটো এৰি দিব নালাগে, কাৰণ আজিকালি তেনেধৰণৰ বহুত কনজাৰ্ভেশ্যন ব্ৰিডিং ছাকচেছ প্ৰগ্ৰেম আছে। আমি পপুলেশ্যনটো যদি কনজাৰ্ভেশ্যন ব্ৰিডিঙৰ জৰিয়তে বঢ়াই পেলাই আকৌ যদি ৱাইল্ডত এৰি দিব পাৰোঁ, মই ভাবোঁ আমাৰ ৱাইল্ডৰ পপুলেশ্যনটো আৰু বাঢ়িব। গতিকে মই ভাবোঁ এই বন্যপ্ৰাণী সপ্তাহ আহি আছে, এই বন্যপ্ৰাণী সপ্তাহত অসম চৰকাৰ বন বিভাগে মই ভাবোঁ দেওহাঁহৰ ওপৰত এটা শ্বৰ্ট টাৰ্ম আৰু এটা লং টাৰ্ম, এটা হস্ৰমাদি এটা দীৰ্ঘমাদি মানে ব্যৱস্থা গ্ৰহণ কৰিব লাগে, যেনেকৈ গঁড়ৰ ওপৰত কৰিছে, আৰু মই ভাবোঁ এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিলে আমাৰ ৰাজ্যিক পক্ষীটো আমি ভৱিষ্যতলৈ সুৰক্ষিত কৰি ৰাখিব পাৰিম। অৰণ্য ধ্বংস কৰাৰ বাবে আগৰ দৰে দেওহাঁহ থাকিব নোৱাৰা হৈছে। দেওহাঁহ সংৰক্ষণৰ প্ৰয়োজনীয়তা অতিকৈ গুৰুত্বপূৰ্ণ হৈ পৰিছে, কাৰণ বৰ্তমান সময়ত যিসমূহ প্ৰকাণ্ড গছ সেই গছ নোহোৱা হৈছে, যাৰ বাবে ইহঁতি খুৰুং দেওহাঁহে খুৰুং বনাই তাত বাস কৰিব নোৱাৰা হৈছে। একেধৰণে পূবৰ যি জলাশয় সেই জলাশয় বৰ্তমান সময়ত হ্ৰাস পোৱাৰ বাবে দেওহাঁহো প্ৰায় নাইকিয়া হৈ যোৱা পৰিলক্ষিত হৈছে। সেউজীয়া ঠাই, ডাঠ অৰণ্য নহ'লে দেওহাঁহ সুন্দৰকৈ বাস কৰি থাকিব নোৱাৰে। এতিয়াও আমাৰ মাজত সজাগতাৰ অভাৱ দেখিবলৈ পোৱা যায়। এই সজাগতাৰ অভাৱৰ কথা প্ৰমাণ কৰে দেওহাঁহৰ কণী পালে খোৱাৰ অভ্যাস থকা একাংশ লোকে। একাংশ লোকে এই চৰাইবিধ হত্যা কৰি ইহঁতৰ মাংস ভক্ষণ কৰাৰ কথাও বিভিন্ন সূত্ৰত জানিবলৈ পোৱা গৈছে। চাওক, আমাৰ মই যেতিয়া গৱেষণা আৰম্ভ কৰিছিলোঁ তেতিয়া অসমত ৰাজ্যিক পক্ষী নাছিলে, আমাৰ ৰাজ্যিক জন্তু আছিলে সেইটো গঁড়, গতিকে সেইটো আমাৰ কাৰণে এটা সুযোগ হৈছিল। তেতিয়া মই তেতিয়া চিফ ৱাইল্ড লাইফ ৱাৰ্ডেন বা তেতিয়া বনমন্ত্ৰীকো মই অনুৰোধ কৰিছিলোঁ যে অসমৰ যিহেতু ৰাজ্যিক পক্ষী নাই, গতিকে দেওহাঁহক ৰাজ্যিক পক্ষী কৰিব লাগে।
আৰু তেতিয়া এই ৰাজ্যিক পক্ষী বা ৰাজ্যিক আমাৰ গছ এইবিলাকৰ ওপৰত 2002 চনত চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু সৌভাগ্যবশত মানে দেওহাটোক আমাৰ অসমৰ ৰাজ্যিক পক্ষী হিচাপে ঘোষণা কৰা হৈছে গতিকে দুশ 2002ৰ পৰা আজি 2021 বছৰ 19 বছৰ সুদীৰ্ঘ কাল মই ভাবোঁ আমাৰ এই ৰাজ্যিক পক্ষীটোৱে আৰু হয়তো মানুহৰ জনসাধাৰণৰ মাজত আৰু সোমাই যাব লাগিছিল আমি মই ভাবোঁ আমি সকলোৱে এইটো ক্ষেত্ৰত যথেষ্ট পৰিমাণে ব্যৰ্থ হৈছোঁ গতিকে ব্যৰ্থ হোৱাৰ কাৰণে এইটো নুবুজায় যে আমি ব্যৰ্থ হৈ থাকিম আমাৰ এতিয়া প্ৰচেষ্টা এইটো হ'ব লাগে যে দেওহা গৰক যেনেকৈ প্ৰতিটো মানুহে চিনি পায় গৰক যেনেকৈ প্ৰতিটো মানুহে গম পায় যে এইটো আমাৰ ৰাজ্যিক মানে জন্তু ঠিক তেনেকৈ দেওহাটোকো যে আমাৰ ৰাজ্যিক পক্ষী এইটো যাতে জনসাধাৰণৰ মাজত আমি লৈ যাব পাৰোঁ চৰকাৰ বেচৰকাৰী অনুষ্ঠান মিডিয়া সকলোৱে আমি আগবাঢ়ি আহোঁ যাতে এই এৱাৰনেছটো মানুহৰ মাজত যে দেওহাটো এটা আপুৰুগীয়া বস্তু ঘৰ যেনেকৈ আমাৰ অসম ৱেষ্ট বেংগল উত্তৰ প্ৰদেশত পায় ঠিক তেনেকৈ দেওহাটো কেৱল আমাৰ অসম আৰু অৰুণাচল প্ৰদেশত পায় গতিকে এই ক্ষেত্ৰত মই ভাবোঁ আমাৰ সমূহীয়া দায়িত্ব আহি পৰিছে আৰু এই দায়িত্ব আমি যদি পালন কৰোঁ মই ভাবোঁ জনসাধাৰণৰ মাজত এই দেওহাটো যে এটা ৰাজ্যিক পক্ষী বা জনসাধাৰণে কি কৰিব পাৰে এই দেওহাৰ ভৱিষ্যত সুৰক্ষিত কৰিবৰ কাৰণে মই ভাবোঁ আমাৰ উমৈহতীয়া প্ৰচেষ্টাৰ দৰকাৰ প্ৰকৃতিৰ ৰম্যভূমি দিহিং পাটকাই আৰু ডিব্ৰু চৈখোৱাত দেওহাঁহৰ অৱস্থিতিৰ ক্ষেত্ৰত বাৰুকৈ নেতিবাচক প্ৰভাৱ পেলাইছে কাষতে থকা তৈলক্ষেত্ৰসমূহে কাৰণ এইসমূহ তৈলক্ষেত্ৰৰ পৰা নিৰ্গত হোৱা আৱৰ্জনাই দিহিং পাটকাই অভয়াৰণ্যত দেওহাঁহৰ অস্তিত্বৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে বাইক অভিজিত বৰুৱা জল প্ৰদূষণেও বৰ্তমান সময়ত দেওহাঁহৰ সংখ্যা হ্ৰাস কৰি অনা বুলি ক'লেও মিছা কোৱা নহ'ব একেদৰে কৃষি ক্ষেত্ৰত ব্যৱহাৰ হোৱা কীটনাশক দ্ৰব্যও দেওহাঁহলৈ শংকা বৃদ্ধি কৰিছে বাই সম্প্ৰতি দুষ্প্ৰাপ্য প্ৰাণীত পৰিণত হোৱা দেওহাঁহ সংৰক্ষণ কৰাটো প্ৰত্যাহ্বানস্বৰূপ হৈ পৰিছে বছৰি চোৰাং চিকাৰী নৃশংসতাৰ বলি হয় ভালে সংখ্যক দেওহাঁহ আমাৰ জীৱনবোধৰ অন্যতম সহচৰ এই দেওহাঁহ সংৰক্ষণৰ বাবে আমি কি কৰিব পাৰোঁ সেয়া ভবাটো আজি জৰুৰী হৈ পৰিছে কিন্তু তাকে কৰিবলৈ আমি কি কৰিব লাগিব সেয়া পৰ্যালোচনা কৰাটোহে সময়ৰ দাবী চাওক সুৰক্ষাৰ ক্ষেত্ৰত বন্যপ্ৰাণী যিটো আমাৰ আইন আছে ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট এই এক্টখন আমাৰ অসম চৰকাৰে 2009 চনত এমেণ্ডমেণ্ট কৰিছে ইয়াতে শ্বিডিউল ওৱান এনিমেলৰ ভিতৰত ৰাইনো আছে আমাৰ হোৱাইট উইং উদ্যাকো আছে বা ঠিক তেনেকৈ আন আন আমাৰ বাঘ আছে গতিকে হোৱাইট উইং উদ্যাকো সুৰক্ষাৰ ক্ষেত্ৰত কিন্তু একে ষ্টেটাছতে আছে গতিকে সাধাৰণতে আমাৰ অসমত যদি কোনোবা মানুহে হোৱাইট উইং উদ্যাক মাৰে গঁড়ৰ মৰাৰ ক্ষেত্ৰত যিটো তেওঁলোকে আইনী প্ৰচেষ্টাত যায় আজিকালি 7 বছৰ মিনিমাম মানে জেল হয় দুবাৰকৈ মাৰিলে 14 বছৰ বা লাইফ টাইম হ'ব পাৰে ফাইন 75,000 ৰুপিজ হ'ব পাৰে গতিকে মই ভাবোঁ সুৰক্ষাৰ ক্ষেত্ৰত দেওহাঁহক সমসুৰক্ষা দিয়া হৈছে সুৰক্ষাটো এটা বস্তু মই ভাবোঁ তেনেকুৱা এটা পৰ্যায়ত নোযোৱাকৈ আমি যদি মানুহখিনিক আমি সচেতনতা কৰি আমি আগবঢ়াব পাৰোঁ তেতিয়াহ'লে মই ভাবোঁ মানে হেবিটেট ধ্বংস কৰিব নালাগে দেওহাঁহৰ যিখিনি কণীবিলাক যাতে কোনো কালেক্ট নকৰে সেইখিনি বস্তু আমি সুনিশ্চিত কৰিব লাগে এই ক্ষেত্ৰত মই ভাবোঁ ওচৰৰ গাঁওবুঢ়াসকলে যথেষ্ট এটা পদক্ষেপ গ্ৰহণ কৰিব পাৰিব আৰু বিভিন্ন অঞ্চলত ভিলেজ ডিফেন্স পাৰ্টিবিলাকে কাম কৰি থাকে তেওঁলোকৰ জৰিয়তেও যদি মানুহখিনিক আমি সচেতন কৰি তুলিব পাৰোঁ মই ভাবোঁ আমাৰ অসমৰ ৰাজ্যিক পক্ষীক ন্যায় দিয়াৰ ক্ষেত্ৰত বা ইয়াক জীয়াই ৰখাৰ ক্ষেত্ৰত আমাৰ ভূমিকা অপৰিহাৰ্য বন্যপ্ৰাণী সুৰক্ষা আইন অনুসৰি জীৱ জন্তুৰ তালিকাত গঁড়ৰ সমান্তৰালকৈ আছে দেওহাঁহ কিন্তু গঁড়ৰ ক্ষেত্ৰত যেনেদৰে ব্যৱস্থা গ্ৰহণ কৰা হৈছে তেনে গুৰুত্ব নাই দেওহাঁহৰ ক্ষেত্ৰত চাওক আমাৰ মই যেতিয়া গৱেষণা আৰম্ভ কৰিছিলোঁ তেতিয়া অসমত ৰাজ্যিক পক্ষী নাছিলে আমাৰ ৰাজ্যিক জন্তু আছিলে সেইটো গঁড় গতিকে সেইটো আমাৰ কাৰণে এটা সুযোগ হৈছিল তেতিয়া মই তেতিয়া চিফ ৱাইল্ড লাইফ ৱাৰ্ডেন বা তেতিয়া বনমন্ত্ৰীকো মই অনুৰোধ কৰিছিলোঁ যে অসমৰ যিহেতু ৰাজ্যিক পক্ষী নাই গতিকে দেওহাঁহক ৰাজ্যিক পক্ষী কৰিব লাগে আৰু তেতিয়া সেই ৰাজ্যিক পক্ষী বা ৰাজ্যিক আমাৰ গছ এইবিলাকৰ ওপৰত 2002 চনত চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু সৌভাগ্যবশত মানে দেওহাঁহটোক আমাৰ অসমৰ ৰাজ্যিক পক্ষী হিচাপে ঘোষণা কৰা হৈছে গতিকে 2002ৰ পৰা আজি 2021 বছৰ 19 বছৰ সুদীৰ্ঘ কাল মই ভাবোঁ আমাৰ এই ৰাজ্যিক পক্ষীটোৱে আৰু হয়তো মানুহৰ জনসাধাৰণৰ মাজত আৰু সোমাই যাব লাগিছিল আমি মই ভাবোঁ আমি সকলোৱে এইটো ক্ষেত্ৰত যথেষ্ট পৰিমাণে ব্যৰ্থ হৈছোঁ গতিকে ব্যৰ্থ হোৱাৰ কাৰণে এইটো নুবুজায় যে আমি ব্যৰ্থ হৈ থাকিম আমাৰ এতিয়া প্ৰচেষ্টা এইটো হ'ব লাগে যে দেওহাঁহ গৰক যেনেকৈ প্ৰতিটো মানুহে চিনি পায় গৰক যেনেকৈ প্ৰতিটো মানুহে গম পায় যে এইটো আমাৰ ৰাজ্যিক মানে জন্তু ঠিক তেনেকৈ দেওহাঁহটোকো যে আমাৰ ৰাজ্যিক পক্ষী এইটো যাতে জনসাধাৰণৰ মাজত আমি লৈ যাব পাৰোঁ চৰকাৰ বেচৰকাৰী অনুষ্ঠান মিডিয়া সকলোৱে আমি আগবাঢ়ি আহোঁ যাতে
এই অ্যাওয়ারনেসটো মানুহৰ মাজত যে দেহাটো এটা আপুৰিয়কীয়া বস্তু, ঘৰ যেনেকৈ আমাৰ অসম ৱেষ্ট বেংগলৰ উত্তৰ প্ৰদেশত পায় ঠিক তেনেকৈ দেহাটো কেৱল আমাৰ অসম আৰু অৰুণাচল প্ৰদেশত পায়। গতিকে এই ক্ষেত্ৰত মই ভাবোঁ আমাৰ সমূহীয়া দায়িত্ব আহি পৰিছে আৰু এই দায়িত্ব আমি যদি পালন কৰোঁ মই ভাবোঁ জনসাধাৰণৰ মাজত এই দেহাটো যে এটা ৰাজ্যিক পক্ষী বা জনসাধাৰণে কি কৰিব পাৰে এই দেহাৰ ভৱিষ্যত সুৰক্ষিত কৰিবৰ কাৰণে মই ভাবোঁ আমাৰ উমৈহতীয়া প্ৰচেষ্টাৰ দৰকাৰ। জনসাধাৰণক সঠিকভাৱে জনাব পাৰিলে আমি দেওহাঁহ ৰক্ষা কৰাৰ ক্ষেত্ৰত কিছু হ'লেও সফল হ'ব পাৰিম। ইহঁতৰ আৱাসভূমি আৰু আৰ্দ্ৰভূমি সংৰক্ষণ কৰাটো অতিকৈ প্ৰয়োজন। আৰ্দ্ৰভূমি আৰু অৰণ্য উভয়ে আমাৰ বাবে অত্যাৱশ্যকীয়। খাদ্যৰ বাবে আৰ্দ্ৰভূমিত নিৰ্ভৰ কৰিলেও ইহঁতি বাহ সাজে ওখ গছৰ খুৰুঙত। ভাবুকি বুলি যদি কওঁ আমি বিশেষকৈ আমাৰ সিহঁতৰ বাসস্থানৰ অভাৱ হৈছে। বাসস্থানৰ সিহঁতৰ যিবিলাক জেগাত আপোনালোকৰ ডাঙৰ গছবিলাক আমাৰ ফৰেষ্টত বিশেষকৈ নাইকিয়া হৈ গৈছে, তো সেইবিলাকৰ কাৰণে সিহঁতৰ বাসস্থানৰ অভাৱ হৈছে। আৰু লগতে যিবিলাক ৱেটলেণ্ড আছিলে সেইবিলাক নানা কাৰণত আপোনাৰ সিহঁতৰ ডিষ্টাৰ্বেঞ্চ হৈছে। ধৰি লওক কিছুমান মাছ মাৰিব যায় কিবা বা তেনেকুৱা ধৰণৰ এক্টিভিটিছ হোৱাৰ কাৰণে এইবিলাক আপোনাৰ বাসস্থানৰ প্ৰব্লেম হোৱাৰ কাৰণে সিহঁতৰ ভাবুকি এটা প্ৰদান কৰিছে দেওহাঁহৰ প্ৰতি। আৰু লগতে যদি আমি চাব যাওঁ কিছুমান এৰিয়াত দিহিং পাটকাই ধৰণৰ এৰিয়াত ধৰি লওক কিছুমান তৈলক্ষেত্ৰৰ কাৰণে তৈলক্ষেত্ৰবিলাক যিবিলাক জেগাত আছে সেই আশে পাশে দেওহাঁহৰ কিন্তু অৱস্থিতি পোৱা গৈছে। আৰু সেই এৰিয়াবিলাকত যিবিলাক এক্টিভিটি অইল বা কল ইণ্ডিয়াৰ যিবিলাক এক্টিভিটি চলি থাকে এইবিলাকৰ কাৰণেও কিন্তু দেওহাঁহৰ ভাবুকি এটা সৃষ্টি হৈছে। আৰু লগতে আমাৰ যিবিলাক ধৰি লওক কীট পতংগ ইউজ কৰোঁ, দৰৱ ইউজ কৰোঁ আমাৰ খেতিপথাৰত, সেইবিলাকে পানীত গৈ মেলি সিহঁতৰ ৱেটলেণ্ডত বা হেবিটেটত গৈ মেলি সিহঁতৰ সেই হাৰিটোৰ পৰা অকণমান ভাবুকিৰ সৃষ্টি হৈছে মানে কীটনাশক দ্ৰব্যৰ পৰা। আৰু লগতে আমাৰ যদি চাব যাওঁ দেওহাঁহৰ ভাবুকি বুলি ক'লে আমাৰ কিছুমান জংঘলত বা ফৰেষ্ট এৰিয়াত আমাৰ সিহঁতৰ কণীবিলাক কালেক্ট কৰে, মানুহবিলাকে কণী কালেক্ট কৰে খাবৰ কাৰণে বা বিভিন্ন কাৰণত, তো সেইবিলাকৰ পৰা সিহঁতৰ বংশবৃদ্ধিটো অকণমান হ্ৰাস পাইছে। দেওহাঁহৰ বাহ থকা, গছ নকটা, কণী সংগ্ৰহ নকৰা, চৰাইবিধক হত্যা নকৰা আৰু ইহঁতৰ মাংস নোখোৱাৰ সংকল্প ল'লে হয়তো আমি সফল হ'ব পাৰিম। কিন্তু কথা হ'ল দেওহাঁহ সংৰক্ষণ কৰিব কেনেকৈ, এই ক্ষেত্ৰত চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰয়োজন নিশ্চয়কৈ আছে। আৰু একেধৰণে যিসকল সাধাৰণ লোক, যিসকল লোকে অৰণ্য কাষত বাস কৰে বা যিসকল লোকে জলাশয়ৰ কাষত বাস কৰে সেইসকল লোকো সজাগ হোৱাৰ খুব প্ৰয়োজন আছে। কাৰণ দেওহাঁহ ৰক্ষা কৰাৰ স্বাৰ্থত, ৰক্ষা কৰাৰ ক্ষেত্ৰত বা চৰকাৰৰ সমান্তৰালকৈ সাধাৰণ জনতা যদি লগ হৈ কিছু কাম কৰিব পৰা যায় তেতিয়া নিশ্চয়কৈ সুফল পোৱা যাব।